স্বাগতম বিৰতিৰ পাছত দাম বাঢ়িছে নিত্য ব্যৱহাৰ্য মিঠাতেলৰ মিঠাতেলৰ দাম বৃদ্ধিৰ বাবে খোৱা তেল বিক্ৰী কৰা ফাৰ্মসমূহক কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰিছে কেন্দ্ৰীয় চৰকাৰে বাৰম্বাৰ অনুৰোধ আৰু পৰামৰ্শৰ পিছতো খোৱা তেল বিক্ৰী কৰা ফাৰ্মসমূহে কিয় দাম বৃদ্ধি কৰিলে তাৰ কাৰণ দৰ্শোৱাৰ নিৰ্দেশ দিছে কেন্দ্ৰীয় খাদ্য মন্ত্ৰণালয়ে 17 ছেপ্টেম্বৰত কেন্দ্ৰীয় খাদ্য মন্ত্ৰণালয়ে খোৱা তেল উদ্যোগৰ সৈতে জড়িত সংস্থাৰ লগত এখন বৈঠক অনুষ্ঠিত কৰিছিল আৰু এই বৈঠকত কেন্দ্ৰীয় চৰকাৰে স্পষ্ট ভাষাৰে কৈছিল যে খোৱা তেলৰ খুচুৰা মূল্য কোনো কাৰণতে বৃদ্ধি হ'ব নালাগে লক্ষণীয় যে কেন্দ্ৰীয় চৰকাৰে খোৱা তেলৰ সীমা শুল্ক বৃদ্ধি কৰাৰ পিছতে খোৱা তেল বিক্ৰী কোম্পানীসমূহে খোৱা তেলৰ বিক্ৰী মূল্য 20% পৰ্যন্ত বৃদ্ধি কৰিছে ইয়াকে লৈ খৰ্গহস্ত হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰ কেন্দ্ৰীয় চৰকাৰে 14 ছেপ্টেম্বৰৰ পৰা কাৰ্যকৰী হোৱাকৈ খোৱা তেলৰ সীমা শুল্ক বৃদ্ধি কৰিছে অশোধিত চয়াবিন তেল পাল্ম অইল আৰু ছানফ্লাৱাৰ অইলৰ সীমা শুল্ক 20% বৃদ্ধি কৰা হৈছে আনহাতে শোধিত খোৱা তেলৰ সীমা শুল্ক 32.5% বৃদ্ধি কৰিছে কেন্দ্ৰীয় চৰকাৰে 17 ছেপ্টেম্বৰত খোৱা তেল উদ্যোগৰ সৈতে জড়িত সংস্থাৰ লগত আলোচনা অনুষ্ঠিত কৰি স্পষ্ট কৰি দিছিল যে সীমা শুল্ক বৃদ্ধিৰ পূৰ্বে আমদানি কৰা তেলেৰে কমেও 45-50 দিন চলিব পৰা যাব সেয়েহে 45-50 দিনৰ পূৰ্বে খোৱা তেল বিক্ৰী কৰা সংস্থাসমূহে কোনো কাৰণতে দাম বৃদ্ধি কৰিব নালাগে কিন্তু দুৰ্গা পূজাৰ আগে আগে খোৱা তেল বিক্ৰী কৰা কোম্পানীসমূহে 20% পৰ্যন্ত দাম বৃদ্ধি কৰিছে যাৰ নেতিবাচক প্ৰভাৱ পৰিব দেশৰ সৰ্বসাধাৰণৰ ওপৰত এতিয়া আহিছিলোঁ কি তেলত কিমান বাঢ়িল দাম পূৰ্বৰ দাম প্ৰতি লিটাৰত এতিয়াৰ দাম প্ৰতি লিটাৰত আমি জনাইছোঁ চয়াবিন অইল 95 টকা আছিলে এতিয়া 135 টকা হৈছে সৰিয়হৰ তেল 130 টকা আছিলে এতিয়া 165 টকা চুইট অইল 100 টকা 135 টকা এতিয়া বনস্পতি ঘি 120 টকা আছিলে 135 টকা হৈছে তৈল শস্য উৎপাদনৰ ক্ষেত্ৰত দেশক যাতে স্বনিৰ্ভৰশীল কৰিব পাৰি সেইবাবে কেন্দ্ৰীয় চৰকাৰে সীমা শুল্ক বৃদ্ধি কৰাৰ সিদ্ধান্ত লয় আমদানিকৃত খোৱা তেলৰ মূল্য বৃদ্ধি হ'লে স্বাভাৱিকভাৱে লাভান্বিত হ'ব দেশৰ তৈল শস্য উৎপাদনকাৰী খেতিয়কসকল ফলত তৈল শস্য উৎপাদনত অধিক মনোনিৱেশ কৰিব খেতিয়কসকলে তাৰ সমান্তৰালভাৱে খোৱা তেল শোধনকাৰী আৰু উৎপাদককাৰী উদ্যোগসমূহো বছৰ জুৰি চলি থাকিব তাৰ লগতে সেই উদ্যোগত কাম কৰি থকা শ্ৰমিকসকলে চাকৰি হেৰুৱাৰো কোনো আশংকা নাথাকিব তিনিদিনীয়া কাৰ্যসূচীৰে আমেৰিকা ভ্ৰমণলৈ যোৱা প্ৰধানমন্ত্ৰী মোদীয়ে সম্বোধন কৰিলে ভাৰতীয় সম্প্ৰদায়ক নিউয়ৰ্কৰ নাছাও কলিজিয়ামত আমেৰিকা ভাৰতীয় নাগৰিকসকলৰ সৈতে সম্বোধন কৰে কেইবাটাও কাৰ্যসূচীৰে আমেৰিকালৈ যোৱা প্ৰধানমন্ত্ৰী মোদীক উষ্ম আদৰণি জনালে প্ৰৱাসী ভাৰতীয় তথা আমেৰিকাত বাস কৰা হাজাৰ হাজাৰ ভাৰতীয় মূলৰ লোকে নিউয়ৰ্কত উপস্থিত হোৱাৰ পাছতে ভাৰতীয় সম্প্ৰদায় প্ৰধানমন্ত্ৰী মোদীক গীত নৃত্যৰে উষ্ম আদৰণি জনায় ভাষণ প্ৰসংগত মোদীয়ে কয় যে ভাৰতীয়সকলে বিচাৰে ভাৰত বিশ্বৰ তৃতীয় বৃহত্তম অৰ্থনীতি হিচাপে পৰিগণিত হওক পিছলে চাল জুন মে ভাৰত নে ছেমিকণ্ডাক্টৰ চেক্টৰ কে লিয়ে ইনচেণ্টিভ ঘোষিত কিয়ে থে इसके कुछ ही महीनों बाद माइक्रोन की पहली सेमीकंडक्टर यूनिट का शिलान्यास भी हो गया अब तक भारत में ऐसी 5 यूनिट्स स्वीकृत हो चुकी है वो दिन दूर नहीं जब आप मेड इन इंडिया चिप यहां अमेरिका में भी देखेंगे ये छोटी सी चीप विकसित भारत की उड़ान को नई ऊंचाई पर ले जाएगी और ये मोदी की गारंटी है ছেমিকণ্ডাক্টৰ প্ৰকল্পৰ বিষয়ে আমেৰিকাত থকা ভাৰতীয় সম্প্ৰদায়ক অৱগত কৰাই প্ৰধানমন্ত্ৰীয়ে ভাৰতত স্থাপন হ'বলগীয়া ছেমিকণ্ডাক্টৰ প্ৰকল্পৰ বিষয়ে বিস্তৃত ব্যাখ্যা দাঙি ধৰে ভাৰতীয় সম্প্ৰদায়ৰ ওচৰত নাছাও কলিজিয়ামত অনুষ্ঠিত বিশাল জনসভাত প্ৰধানমন্ত্ৰীয়ে কয় যে ভাৰতে ছেমিকণ্ডাক্টৰ নিৰ্মাণৰ লক্ষ্য লৈছে যিটো পৰৱৰ্তী সময়বোৰত আমেৰিকাৰ দৰে দেশতো ব্যৱহাৰ কৰিব পাৰিব
ভাৰতীয় সম্প্ৰদায় সম্বোধন কৰি প্ৰধানমন্ত্ৰী মোদীয়ে ক'লে, স্বৰাজৰ বাবে প্ৰাণ আহুতি দিয়াৰ সৌভাগ্য নহল, দেশৰ সমৃদ্ধিৰ বাবে জীৱন সমৰ্পিত কৰিলো। सालों साल तक पूरे देश में घूमता रहा, भटकता रहा, जहां खाना मिला वहां खा लिया, जहां सोने को मिला वहां सो लिया। मैं स्वराज के लिए जीवन नहीं दे पाया, लेकिन मैंने तय किया सुराज और समृद्ध भारत के लिए जीवन समर्पित करूंगा। मेरे जीवन का एक बहुत बड़ा हिस्सा ऐसा रहा जिसमें मैं सालों साल तक पूरे देश में घूमता रहा, भटकता रहा, जहां खाना मिला वहां खा लिया, जहां सोने को मिला वहां सो लिया। समंदर के किनारे से लेकर पहाड़ों तक, रेगिस्तान से लेकर बर्फीली चोटियों तक मैं हर क्षेत्र के लोगों से मिला, उनको जाना समझा। मैंने अपने देश के जीवन, अपने देश की संस्कृति, अपने देश की चुनौतियों का फर्स्ट हैंड एक्सपीरियंस लिया। वो भी एक वक्त था जब मैंने अपनी दिशा कुछ और तय की थी, लेकिन नियति ने मुझे राजनीति में पहुंचा दिया। कभी नहीं सोचा था कि एक दिन चीफ मिनिस्टर बनूंगा, और बना तो गुजरात का लॉन्गेस्ट सर्विंग चीफ मिनिस्टर बन गया। 13 साल तक गुजरात का चीफ मिनिस्टर रहा। इसके बाद लोगों ने प्रमोशन देकर मुझे प्राइम मिनिस्टर बना दिया, लेकिन दशकों तक देश के कोने में जाकर मैंने जो सीखा है, उसी ने चाहे राज्य हो या केंद्र, मेरे सेवा के मॉडल को, मेरे गवर्नेंस के मॉडल को इतना सफल बनाया है। पिछले 10 साल में इस गवर्नेंस मॉडल की सफलता आपने देखी है, पूरी दुनिया ने देखी है, और अब देश के लोगों ने बहुत बड़े भरोसे के साथ मुझे ये तीसरा टर्म सौंपा है। ये थर्ड टर्म में मैं 3 गुना ज्यादा दायित्व बोध के साथ आगे बढ़ रहा हूं। कि एआई का मतलब है अमेरिकन, एआई अर्थ अमेरिकन इंडियन। प्रधानमंत्री मोदी भारतीय मूलर अमेरिकान सकल संबोधन कर रगरे दिले एआई नतुन संज्ञा। एआई का मतलब है अमेरिकन इंडियन। अमेरिका इंडिया ये स्पिरिट है, और वही तो नई दुनिया का एआई पावर है। साथियों, दुनिया के लिए एआई का मतलब है आर्टिफिशियल इंटेलिजेंस, लेकिन मैं मानता हूं कि एआई का मतलब है अमेरिकन इंडियन। अमेरिका इंडिया ये स्पिरिट है, और वही तो नई दुनिया का एआई पावर है। यही एआई स्पिरिट
भारत अमेरिका रिश्तों को नई ऊंचाई दे रहा है। मैं आप सभी को, इंडियन डायस्पोरा को सैल्यूट करता हूं। ভাষণ প্রসঙ্গত মোদীয়ে কলে যে ভারতীয় সকলে বিচারে ভারত বিশ্বর তৃতীয় বৃহত্তম অর্থনীতি হিসাবে পরিগণিত হোক। এক দশক মে ভারত দশমে নম্বর সে দশমে নম্বর সে পাঁচমে নম্বর কি ইকোনমি বন গয়া। अब हर भारतीय चाहता है कि भारत जल्दी से थर्ड लार्जेस्ट इकोनॉमी बने। প্রধানমন্ত্রী ভারতীয় সম্প্রদায়ের মত বিনিময় করার লগতে আমেরিকার কেবাটাও প্রতিষ্ঠিত কোম্পানির মুখ্য কার্যবাহী বিষয়ার সহিতেও বৈঠকত মিলিত হয়। আর্টিফিশিয়াল ইন্টেলিজেন্স, কোয়ান্টাম কম্পিউটিং, সেমিকন্ডাক্টর আর বায়োটেকনোলজির ক্ষেত্র দুইখন দেশের মাজত অধিক সহযোগিতা গড়ি তোলা সন্দর্ভত আমেরিকা যুক্তরাষ্ট্রের আগশাড়ী কোম্পানির সিইওরে মত বিনিময় করে। আনহাতে মোদী আমেরিকা ভ্রমণের অন্তিম দিনা অর্থাৎ আজি নিউ ইয়র্কের রাষ্ট্রসংঘের সাধারণ পরিষদত আয়োজিত সামিট অব দ্য ফিউচার সম্মিলনত ভাগ লব। সু ভবিষ্যতের বহুপাক্ষিক সমাধান থিমেরে রাষ্ট্রসংঘই এই সম্মিলনের আয়োজন করছে। পিঙ্ক সিটি জয়পুরত উজ্বলিল এজাক সুন্দরী। জয়পুরত দেওবারে অনুষ্ঠিত হয় মিস ইউনিভার্স ইন্ডিয়া 2024 গ্র্যান্ড ফিনালে। আহমেদাবাদের রিয়া সিনহাই লাভ করেছে মিস ইউনিভার্স ইন্ডিয়া 2024 খিতাব। রিয়া সিনহা মিস ইউনিভার্স 2024 মূল প্রতিযোগিতাত ভাগ লব। প্রতিযোগিতাখনত প্রাঞ্জল প্রিয়া প্রথম রানার্স আপ আর সভি ভার্জ দ্বিতীয় রানার্স আপর সম্মান লাভ করেছে। খবর অব্যাহত রাখিম সময় এটি বিরতি। অবশেষ সিল করা হল ডিবি স্টক ব্রকিংর নলবাড়ী শাখা। নলবাড়ী জাপার কুসিত আছিল দীপাঙ্করর ট্রেডিং কার্যালয়ের শাখা। কার্যালয়টির জব্দ কম্পিউটার, কেশ মেশিন, নথিপত্র। জেরার সম্মুখীন দীপাঙ্করর নলবাড়ী শাখার অন্যতম সহযোগী সহযোগী বিশ্বজিৎ বর্মনের তদন্তর সহযোগ করার আশ্বাস। বিশ্বজিৎ বর্মনও অনলাইন ট্রেডিংয়ের বলি হওয়া বলে মন্তব্য। 13 লাখ টাকারও অধিক বিনিয়োগ আছে বলে জানায় বিশ্বজিতে। দীপাঙ্করর নলবাড়ী কার্যালয়ত অভিযান চলাইছিল গুয়াহাটির যাওয়া SIT দলে। সুজিৎ বর্মন মূল লগত আর একজন আছে ভনিতা বর্মন। আমি দুজন এমপ্লয় হয় এই শাখার। আর মই এমপ্লয় হিসাবে আসলে এটা ম্যানেজার হিসাবে কোনো না আসছিল ভনিতা বর্মন নয় ধন মই অকলে নহয় ইয়াত ধরক যে ক্লায়েন্ট মই নিজে এমপ্লয় হিসাবে ধরক যেখানি করব লাগে সেখানি মই করেছিল। মোটিভেট করা মোর কিছু নহয়। অভিযোগ করেছে এটা চাব সবে পার্সেন্টেজের লাভের আশাত ইয়ালে আইছে। ইয়ারে সহ লাইভ আওয়ার বিদায় লো। নমস্কার।